हेलो एवरीवन, वेलकम टू द जर्नी ऑफ स्टार्स विद तारक, प्रेजेंटेड बाय रेड्स टाइम्स। आप लोग ऐसे स्टार जर्नी विद तारक प्रेजेंटेड बाय रेड्स टाइम। सो आप लोग ऐसे स्टार जर्नी और आज हमारे गेस्ट आसे की नाम दी मतिम मतिम तुमा फारूक खान अहमद মোর যোনে হোস্ট কৰিছে এজন মোৰ বেষ্ট ফ্ৰেণ্ড এটো আৰু সৰে পে সোহাগা হৈ গৈছে মোৰ কাৰণে আৰু সেইকাৰণে আজি ফারুক কা তুমি লে লেগা আরে নেই ব্রো এনে কৈছো সো ফারুক সবে ফারুকক সবে চিনি পায় সো ফারুকৰ নিক নামটো অলৱেজলি সবে চিনি পাই গল এতিয়া সোল মুভাৰ কিতা ভাবিছলা নেকি তারকৰ লগত এতে বহিব পাৰিবা মই তো ভাবা নাছিলো বাৰু কিন্তু তই ভাবিছিলি সাগে মোৰ লগত বহি মই বহু দিনৰ পৰা আখা আছিলে সোল মুভাৰ লগত বহিম কথা পাতিম সদায় সৰু পৰা ডাঙৰ হৈছো আমি একেলগে ডান্স কৰি আছো ইয়েস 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 তো সোল মুভাৰ কেনেকুৱা চলি আছে লাইফষ্টাইল লাইফ এতিয়া ভালে চলি আছে আগতকে যিমানখিনি জাৰ্ণি মোৰ গ'ল যিমান লম্বা জাৰ্ণি মই ট্ৰাই মানে আমি কৰিছিলোঁ আমি দুজনে স্পেচিয়েলি আমি দুজনে আমি যিমান লং জাৰ্ণি আমি কৰিছোঁ চ' তেতিয়াতকৈতো ক'ব গ'লে বহুতখিনি ভাল চলি আছে আমি কেতিয়া লগ পাইছোঁ 2006 ৰাইট ইয়েছ ইয়েছ ৰাইট 2006 আজি 2023 চলি আছে তেতিয়াৰ পৰা আমি একেলগে আছোঁ আৰু একেলগে ডান্স কৰি আছোঁ বাট ডিফাৰেঞ্চ এইটো কি মোৰ বিয়া হৈ গ'ল মোৰ বিয়া হোৱা নাই জাৰ্ণি বুলি ক'ব গ'লে তেনেকুৱা একো নাই মোৰ কেতিয়াও ভবা নাছিলো যে মই ডান্সাৰ বনিম বা কেতিয়াও এনেকুৱা লাইনত ইণ্ডাষ্ট্ৰিত সোমাম বেকগ্ৰাউণ্ড ডান্সাৰ পৰা ষ্টাৰ্ট কৰি আমি আজি এইটো জেগাত আহি পাম বুলি মই কেতিয়াও ভবা নাছিলোঁ চ' মোৰ জাৰ্ণি তেনেকুৱাই হৈছে টুক টাক সৰু কেবি আপ ডাউন এনেকুৱা চলি আছে ফাৰুকে আগতে এটা লাঠি লৈ নাচিছিলে গানটোৰ নামটো কি আছিলে লাঠি লৈ মানে নহয় নহয় ছাতি লৈ নাচিছিলে ছাতি লৈ ওপৰত খালী গা এনেকৈ এটা ফিটা লগাই হয় হয় আৰু কিবা হেৰাম পেন বুলি কওঁ আমি আগতে হেৰাম পেন লৈ ষ্টেজত নাচিছিলে গানটোৰ নামটো কি আছিলে গানটো মোৰ মনত নাই এনেকে গানটো সদৰ তেছা নিউ কুছ আছা এনেকুৱা আছিল গড তাৰ পিছত ফারুকে এটা বাৰিখ বাৰিখা মানে বাৰিখাৰ গানত কিবা নাচিছিলে ন কি গানটো আছিল এটো বাৰিখাৰে বৰকুনে দিক্সুদাৰ গান আছিল দিক্সুদাৰ গানটো তাৰ পিছত সোল মুভাৰে নাচি নাচি ইয়ালৈকে আহি পাইছে হয় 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 মোৰ একচুৱেলি ঘৰৰ পৰাও মোৰ ইমান সেনেকুৱা মানে সেইটো টাইমত মানে ধৰক কোনো ডান্সৰ ইমান এটা স্কোপ নাছিল তো ডেটছ ৱাই মানে কোনো মানে ইমান মানে ভবা নাছিল যে ডান্স কৰিলে কিবা কৰিব পাৰিম তো সেইখিনি টাইমতে মোৰ মানে এনেকুৱা ইচ্ছা নাছিল মই চবত মোৰ স্পেচিয়েলি মোৰ মন আছিল যে এজন ক্ৰিকেটাৰ হ'ব কাৰণে অ' মাই গড বাট নহ'ল ইবা মানে ভাবি কি আছিল ইব্ৰাহিম সিং ই দেই মই বহুত বেছি ক্ৰিকেট ভাল পাওঁ ডেটছ ৱাই মানে মই সেইটো যাম বুলি ভাবিছিলোঁ চ' নহ'ল ভগৱানে বেলেগ কিবা বিচাৰিলে মোৰ কাৰণে ডেটছ ৱাই আজি মই ডান্স ভগৱানে ভাবে अगर ये नहीं तो ये सही कुछ अच्छा प्लान रहता है भगवान के पास राइट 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 तो फारूक তোমার ঘর পা সাপোর্ট করে না করে यस यस এটা 100% এটা পরে বিকজ কিও বিকজ মা দেউতা যেটো যিখিনি বিচাৰিছিল সো এখিনি মই যিমান পাৰো মই ট্ৰাই কৰিছো আৰু কৰিছো তেওঁলোকৰ মানে আখাটো 100% নহলো কমসে কম 60% হলে মই পুৰা কৰিছো ওকে সো সোল মুভৰে এটা নিজে ইনকাম কৰে यस অবিয়াসলি নিজে এফোর্ট কৰে সব এভৰিথিং সো দুটা কোৱেশ্চন খুদিবলৈ বিচাৰিছো তুমি ট্ৰেনিং কৰ পা ষ্টাৰ্ট কৰিছিলা ট্ৰেইনিং মোৰ সঁচা কথা ক'ব গ'লে মোৰ জীৱনৰ প্ৰথম ট্ৰেইনিং যিজন গুৰু আছিল তেওঁ এতিয়া মানেতো ডান্স নকৰে বাৰু তো বহুত আগতে ষ্টাৰ্টিং মই ডান্স শিকিছিলোঁ মোৰ ধনদা বুলি এজন আছিল কাদেৰ চ' তাৰ পৰা শিকিছিলোঁ ষ্টাৰ্টিং তাৰপিছত মই আগবাঢ়ি বাঢ়ি গৈ আছোঁ দেন মোৰ প্ৰথম গুৰু হ'ল মোৰ যদি প্ৰফেচনেল কেৰিয়াৰ উদয় শংকৰ ছাৰ চ' তেওঁৰ পৰাই মই ইণ্ডাষ্ট্ৰিত সোমালোঁ লাহে লাহে মই আপডেট দেন দীপক ছাৰ তাত শিকিলোঁ দেন মই বাহিৰত গ'লোঁ মই মানে বহুত পিছলৈ পিছত গৈছিলোঁ চ' মই জুহু বীচ ঘূৰিবলৈ গৈছিলোঁ মুম্বাইত 2012ত তেতিয়া মোৰ নিজৰ এটা গ্ৰুপ আছিলে সন্তোষ এণ্ড গ্ৰুপ তো তেতিয়া মই তাতে ডান্স কৰিছিলোঁ
আৰু এই গ্ৰুপৰ পৰা আমি কম্পিটিশ্যন কৰিব গৈছিলোঁ এটা ৰিয়েলিটি শ্ব'ৰ নাম নকওঁ এটা ৰিয়েলিটি শ্ব' বহুত ডাঙৰ ৰিয়েলিটি শ্ব' আছিলে চ' তেতিয়া মই জুহু বীচত ঘূৰি আছিলোঁ তো মই এটা ক্ষীণমিনকৈ ল'ৰা আৰু চেণ্ডেল হাতত দাঙি ঘূৰি আছিলে ল'ৰাটো তো দূৰৰ পৰা দেখা পালোঁ চিনাকি চিনাকি ল'ৰা তো নামটো খালি মাতিছোঁ ফাৰুক বুলি যেতিয়া ল'ৰাটো টান মাৰিলে দেখা পাওঁ তো ফাৰুকে দেখোন এইটো তাৰপিছত ফাৰুকৰ কি ফূৰ্তি কোনোবা মোৰ নিজৰ আহি পাইছে বম্বে বুলি Right. এইটো টাইমটো মনত নেপেলালে ভাল হয় মানে সেইবিলাক বস্তু মানে মোৰ লাইফৰ বহুত এটা টাৰ্ণিং পইণ্ট হয় জাষ্ট সেইটো কৰিছোঁ সেইবিলাক এক্সপিৰিয়েঞ্চ কৰিছোঁ কাৰণে আজি চাগে ইয়াতে আছোঁ Yes, obviously. আৰু ফাৰুক কেনেকুৱা চলি আছে তোমাৰ ক্লাছ ক্লাছেছতো এইটোৱা সেনেকুৱা মই আগৰ দৰে মই সেনেকৈ ক্লাছেছ নকৰাওঁ যো এতিয়া বেচিকেলি মই জাষ্ট প্ৰাইভেট কৰাওঁ মই নিজৰ কাৰণে ডান্স কৰোঁ স্পেচিয়েলি মই কাৰো কাৰণে ডান্স নকৰোঁ চ' ফাৰ্ষ্ট অফ অল মই নিজে ডান্স কৰি বহুত ভাল পাওঁ চ' ডান্সটো মই নিজৰ কাৰণে কৰি ভাল পাওঁ ডেটছ তাৰপিছত মই শিকাই ভাল পাওঁ তো মই এতিয়া অলপ শিকোৱাটো অলপ কমাই দিছোঁ চ' এতিয়া অলপ নিজৰ ওপৰত বেছি ফ'কাছ কৰি আছোঁ আৰু লাইফত কেতিয়াবা এনেকুৱা হৈছেনে কি ডান্স এৰি দিওঁ নেকি অবভিয়াছলি কেনেকুৱা হৈছে চিচুৱেশ্যনটো কেনেকুৱা হ'ল তোমাৰ বাৰ বাৰ হয় মোৰ এতিয়াও হয় কেতিয়াবা যেনেকুৱা লাগে কি ডান্স কিয় কৰিছিলোঁ লাইফত লাইফত চবতকৈ বেয়া টাইম কি গ'ল তোমাৰ বেয়া টাইম ডান্স জাৰ্ণিত এনেকুৱা বেয়াটো এনেকুৱা মোৰ একো হোৱা নাই বাৰু আজিলৈকে কিন্তু মোৰ লাইফক লৈ হৈছে বাৰু কিন্তু ডান্স জাৰ্ণিত হোৱা লাইফত লৈ মানে কি হৈছে লাইফক লৈ অলপ আপ ডাউনছটো চবৰে থাকে এইটো তুমি জানাই ভালকৈ তো অলপ মানে মাজতে মানে মোৰ বহুত কিবা কিবি হৈ গৈছিল মানে সেনেকুৱা চ' এইটো অলপ মানে বেছি ইফেক্ট কৰি দিলে মোৰ মানে পাৰ্চনেল হেৰি পাৰ্চনেল লাইফত ফাৰুক তোমাৰ লাইফত কিবা এটা এনেকুৱা হৈছে নেকি বহুত বেয়াকৈ গৈছে লাইফটো মানে হৈছিলে বাৰু সেনেকুৱা চ' এইটো মানে একচুৱেলি মোৰ লাইফত বহুত ডাঙৰ টাৰ্ণিং পইণ্ট আছিল বিকজ মই তেতিয়ালৈকে মানে ধৰা ভালকৈ নাচি আছিলোঁ চ' সেইটো কেছৰ পৰা মই অলপমান ডান্সটো অলপ কমি গ'ল মোৰ আগতকৈ অ'কে চ' ডান্সত মোৰ বহুত এফেক্ট পৰিলে এনেকুৱা তো মোৰ এক্সিডেণ্ট এটা হ'ল মাজতে যিহত মানে নিট মোৰ লিগামেণ্টটো অলপ ছিঙি গ'ল তাৰপিছৰ পৰা ডক্টৰে বহুত ৰেষ্ট কৰিব দিলে বাট তুমিতো জানাই মই কেনেকুৱা হয় মোক যিমান ৰেষ্ট কৰিব দিলেও মই এইটো লিগামেণ্ট ভাঙি আমাৰ লগত শ্বিলং ঘূৰিব গৈছে আৰু শ্বিলঙত ফাৰুক খান আহমেদে বাইক চলাই ইয়াৰ পৰা 180 কিলোমিটাৰ ৰাইড 180 কিলোমিটাৰ ৰাইড কৰিছে আমি কিমান বাৰ কৈছোঁ আহা গাড়ীত আহি যোৱা নাহে বাইকেদি যাব চ' মোৰ মোৰ যিটো মানে এইটো লিগামেণ্টৰ ইছ্যুটো হ'ল মই বহুত ভাবিলোঁ কি এবাৰ চাওঁ ভালকৈ কিন্তু নাই মানে ডক্টৰে কৈছে যে অপাৰেশ্যন কৰিলে ঠিক নহ'বও পাৰে 100% নহয় চ' ডেটছ ৱাই মই এতিয়ালৈকে মানে অপাৰেশ্যনো কৰা নাই চ' মই ভাবিছোঁ কি এনেকৈ যদি ঠিক হ'ল হ'ল নহ'লে আৰু নাই আৰু উপায় নাই চ' মই সেইটো লিগামেণ্টেদিয়ে মই ডান্স কৰি আছোঁ এতিয়ালৈকে তো মই কেতিয়াও গিভ আপ নকৰোঁ জলদি তো তাৰকে ভালকৈ জানে মই কেতিয়াও সিও গিভ আপ নকৰে ময়ো নকৰোঁ আমি দুজন একেই হয় ক'ব গ'লে তাৰো লাইফত বহুত ডাঙৰ এটা জাৰ্ণি গুচি গৈছিল ময়ো জানো তাতে আমি বহুত মানে তাক যিমান পাৰোঁ আমি হেল্প কৰিছিলোঁ তো ই আজি ইয়াতে বহি আছে মানে বহুত ডাঙৰ কথা ধন্যবাদ ফাৰুক খান আহমেদ ইমান তারিফ কৰনে কে লিয়ে ফাৰুক সাপোজ আজি ফাৰুকক মই কলো আমাৰ নর্থ ইষ্টত নট নর্থ ইষ্ট আমাৰ অসমত ডান্সাৰত কিবা এটা চেঞ্জেছ লাগে দেন তুমি কি কি ভাবিছা ডান্সৰ কাৰণে চেঞ্জেছ লাগে চেঞ্জেছ মানে ডান্সাৰৰ চেঞ্জেছ নহয় ডান্সাৰৰ আপোনাৰ থিংকিং মেণ্টেলটো চেঞ্জ কৰিব লাগে মোৰ হিচাপত বিকজ আমাৰ ইয়াতে এনেকুৱা হৈ আছে এই আমাৰ ইয়াত বুলি নহয় এইটো একচুৱেলি মই দেখিছোঁ মই যিটো যিমান জাৰ্ণি কৰিছোঁ বা যিমান ট্ৰেভেল কৰিছোঁ মই এইটো বহুত জেগাত আছে এইটো বস্তুটো চ' যিমান মেণ্টেল মানে মানুহ ষ্ট্ৰং থাকে ন সিমান মোৰ হিচাপত বেছি ভাল বিকজ মেণ্টেলি আজিকালি প্ৰিপেয়াৰ্ড নহয় মানুহবিলাক
सो आज दुदिन डांस करिले बा अलप मोरपरा शिकिले बा तुम्हारा सबे दुदिन शिकिबो कारणे आहे आरो देन टीचर हो जाए सो एटु मोर फालपरा माने सबके रिक्वेस्ट करिम जे आपुनी जदि टीचिंग बा शिकाबो इच्छा आसे तेनहले आपुनी एटा एक्सपीरियन्स लवा दरकार लाइफर एटा एक्सपीरियन्स लग ट्रेनिंग करक आरो ट्रेनिंग सबतके बेसी इम्पर्टेन्ट हय ट्रेनिंग टु आपुनारे करिबोय लाग बिकज आमी कुनो एटा शिक्षा दियार आगत आमी निजे आगते मास्टर होवाटो बेसी इम्पर्टेन्ट हय यस अबवियसली एटु खसा कथा आरो ভাল লাগিছে তুমি ইমান ভাল ভাল কথা কৈ আছা আৰু ষ্টুডেণ্টে চাগে বুজি পাব এতিয়া ফারুকক যদি দুটা বস্তু মই ছিলেক্ট কৰিব দিওঁ ঠিক আছে এটা সিংগাৰ আৰু ডান্সাৰ তুমি কাক ছিলেক্ট কৰিবা মই অবিয়াসলি সিংগাৰ কৰিম সিংগাৰ কৰিবা সিংগাৰ কোনোবা ফেভৰিট আছে নে সিংগাৰ ইয়েস ইয়েস বহুত আছে সো নামটো শুনিবলৈ বিচাৰো বহুত আছে আমাৰ কব গলে ইণ্ডিয়াত যদি ইণ্ডিয়াত মই সিংগাৰৰ ভিতৰত কাৰোবাক যদি মই বহুত বেছি ভাল পাওঁ এজন হল লাকি আলী ओ माय गॉड लकी अली माय फेवरेट सो फारूक लकी अली गाने ता गाई दिबो बारी बारी ते ए लकी अली चलो लकी अली फारूक ए गाने लकी अली गान तो गाई थाके खदा खदा लकी मैं बहुत बेया गान गुवात लेकिन मैं बहुत लिसन मोर भाल लिसनर है बहुत कुनी भाल पाऊ वेरी गुड अजरी डांसर को सपोज तुम डांसर सेलेक्ट करिबो लगे देन तक कक सेलेक्ट करला डांसर्स बुली कोले मय मोर तेनुका माने कुनु एजन सिंगल पर्सन नय माने बहुत মানে এনুকা ফেভারিট টাইম টু টাইম চেঞ্জেস হয় থাকে নাকি ইয়েস মোর মানে এনুকা লাগি থাকে কি মানে বস্তুটো নহয় আজি ডান্স তো এনুকা আপডেট হৈ গৈছে এটা সময় ডান্স কেনুকা আছে তুমি নিজে গম পোৱা আৰু ইটিয়া ডান্সৰ লেভেলটো কিমান হাই হৈ গৈছে সো দ্যাটস ওয়াই মানে মই কোনো এজনক মানে মই প্রিফার নকৰো ডান্সৰ বুলি কৰে বিকজ বহুত আছে তো মই সিঙ্গার ইখানে প্রিফার কৰিছো বিকজ সিঙ্গার মোর পার্টিকুলার এজন জুন থাকে আগৰ পৰা ভাল পাও হেজন টিল নাও মই ভাল পাও মানে এনুকা চাইল্ডহুড ইয়েস আৰু চাইল্ডহুড থাকিব লাগে নিশ্চয় এটো কথা খসা হয় চাইল্ডহুড থাকিলে মানু মনৰ ভিতৰত চাইল্ডহুড থাকিব লাগে তেতিয়া মানু যিমানো টেনশন থাকে ন সৰু পোৱালি যদি মনৰ ভিতৰত থাকে টেনশন তলৰ ৰিলিভ হৈ থাকে ৰাইট ৰাইট সো ফারুক বাকী কোৱা তোমাৰ আৰু এটো জাৰ্নিত কিমান আশা আছে তোমাৰ মানে কিমান আগবাঢ়িব পাৰা তুমি আৰু মই একচুৱেলি কব গলে মোৰ ইচ্ছা এটা আছে এটো মোৰ নিজৰ পাৰ্সনেল ইচ্ছা আৰু এটো ড্ৰিম নে মই ড্ৰিম বুলিয়ে ভাবা আৰু ড্ৰিম হয় মানে ইচ্ছা সব বুলি ধৰা তুমি এইটো সো মোৰ মানে এনেকুৱা এটা ইচ্ছা আছে যে মই বিচাৰোঁ মই 55-60 ইয়াৰলৈকে মই ডান্স কৰি থাকিব বিচাৰোঁ ফারুকে মোৰ পোৱালিত বিয়াত ইয়েস ডান্সটো মানে ইমান ভাল পাওঁ মানে তুমি মই তোমাক কেনেকৈ বুজাম মানে মই বুজি তুমি ভালকৈ জানা এইটো কথা আমি যিমানে বুঢ়া হৈ নাযাওঁ কিন্তু মই ডান্স সদায় কৰি থাকিম মানে এনেকুৱা হ'ব লাগে পুৰা মানে 50-60 ইয়াৰছত পুৰা জিম চিম কৰি ডলে চলে আৰু পুৰা ইয়াৰ লোকে পেলাই মোৰ ডলে ডলে চলে কিটাও নহয় লাগে পুৰা বিয়েট চিয়েট ডাঙৰ কৰি পুৰা মানে কোনোবা মাতিলে নাচিব কাৰণে আৰু কপালক লৈ পুৰা ভালকৈ চালচা আৰু গানটো বাজি গ'ল ডান্সৰ ষ্টাইল ফাৰক ইয়েস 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 রাইট এনেকুৱা লাগে রাইট রাইট মই এতিয়াও সেইটো বিচাৰো বিকজ মই বহুত ইনস্পায়াৰ হওঁ বাহিৰৰ ভিডিঅ'বিলাক চালে মই টিল নাও বহুত কেইজন মানে এতিয়া যিবিলাক অজি হয় যোনে ডান্স ক্ৰিয়েট কৰিছে সিহঁতে এতিয়া টিল নাও 70 ইয়াৰলৈকে ডান্স কৰি আছে তো আমি কিয় নোৱাৰিম সো মই দুটা কুৱেশ্যন সুধিবলৈ আৰু দুটা কুৱেশ্যন আছে সুধিব অ'কে অ'কে সো মই দুটা কুৱেশ্যন আৰু সুধিব লগা আছে ঠিক আছে ভাল ডান্সাৰ হোৱা ইম্পৰ্টেণ্ট নে ভাল হিউমেন বিং হোৱা ইম্পৰ্টেণ্ট এইটো কুৱেশ্যনৰ এনচাৰটো তুমিও ভালকৈ জানা ঠিক আছে এইটো আমি দুজনে স্পেচিয়েলি ভালকৈ জানো অবভিয়াছলি বাট তুমি তোমাক কব তুমি যিমান পাৰা অলপ আমাৰ অডিয়েন্সক বুজাব মই বাৰু অবভিয়াছলি মই ক'ম ভাল ডান্সাৰ হোৱাটো আৰু ভাল হিউমেন বিং হোৱাটো মোৰ হিচাপত ডান্সাৰটো আপুনি বনি যাব ডান্সাৰ আপোনাক কোনে যিকোনো টিচাৰে আপোনাক ডান্সাৰ বনাই দিব পাৰিব কিন্তু আপুনি ভাল মানুহ হোৱাটো বহুত ইম্পৰ্টেণ্ট মোৰ হিচাপত বিকজ মই মোৰ নিজৰ জাৰ্ণিত মই দেখিছোঁ বহুত আপ ডাউনছ দেখিছোঁ বিকজ আপোনাৰ যিটো জাৰ্ণি হয় আপোনালোকে ভাল বেয়া সব দেখি দেখি আহিছে অকল মোৰ বুলি নহয় ইও দেখিছে ময়ো দেখিছোঁ আমি সবেই দেখিছোঁ সো সেইটো বস্তু মোৰ এক্সপিৰিয়েঞ্চত মই ক'ব বিচাৰোঁ কাৰণ আপুনি আজি আছে কালি নাই আজিকালি এনেও তুমি ভালকৈ জানা আজিকালিৰ লাইফ বহুত সৰু আমাৰ বিকজ আমি কেতিয়া আছোঁ কেতিয়া গুচি যাম এইটো আমি কোনেও ক'ব নোৱাৰোঁ ডেটছ ৱাই আমি ইমানখিনিতো কাম কৰি যাব যাতে দহজন মানুহে আমাৰ কথা ভালকৈ হয় নিশ্চয় যাতে এইটো নহয় যে এজন এনেকুৱা ডান্সাৰ আছে সঁচা কথা যদি ভাল কাম যদি ভাল গুড হিউমেন বিং হৈ থাকিলে মানে কি হয় কালি যে ডান্সো যদি এৰি দিওঁ আমি কোনোবা যিকোনো ডান্স যোনে ডান্স কৰে আৰু ইণ্ডাষ্ট্ৰীত যদি ভাল ভাল মানুহ হিউমেন বিং আছে অলপ ভাল নাচিলেও আৰু গুড নট এক্সিলেণ্ট গুড ডান্সাৰো হ'লে হ'ল যদি কালি যায় ডান্স এৰি দিয়ে ৰাস্তাৰ মাজত যদি খোজকাঢ়িও থাকে দুটা মানুহ মাত দিব ইয়েস সঁচা কথা আৰু সেইটো বস্তু এজনে আছিলে আগতে ডান্স কৰা হয় হয় আজি ভূপেন্দাৰ কথাই কওঁ ভূপেন্দা আজি আমাৰ সকলোৰে মানে মৰমৰ সকলোৰে মানে ফেভৰেট হয় ভূপেন্দা আজি তেওঁ নথকা অৱস্থাতো আমি সদায় তেওঁক মনত কৰোঁ বিকজ তেওঁ এজন ভাল ছিংগাৰ নাছিল তেওঁ এজন ভাল হিউমেন বিং আছিল বিকজ ডেটছ ৱাই মই আজিও তেওঁক বহুত বেছি ভাল পাওঁ আমাক লাষ্ট কুৱেশ্যন ইয়েছ
ইয়াতে হেই কেনেবা লাগিলে বহুত ভাল লাগিল বিকজ ফার্স্ট অফ অল ভাল লাগিল এটো কারণে ভাল লাগিল যে তারক এজ এ হোস্ট লগত আছে বিকজ আমি দুজনের জার্নি কব গেলে বহুত সেম হয় আমি একেলগে জার্নি করেছো কব গেলে আমি আধা লাইফ কব গেলে 15 years 18 years আমি একেলগে একেলগে জার্নি করেছো ডান্স করি আছো আর 18 বছর পা কি কি কাণ্ড করেছে সব হয় আমি বহুত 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 কাণ্ড কাখনা করেছো কাণ্ড করেছো সো ডান্সর একদিন কি হল এনেকো হইছে আমি কম্পিটিশন করিবলে যাও না কিতেবা কম্পিটিশন করিবলে আগতে ইতিয়া বিহু কম্পিটিশন ইমান নাই আগতে বিহু কম্পিটিশন মানে মানু আমার বাইক আসলে আমি কিবা টেকার রিজার্ভ করে লো বা কিবা আমি খোজকাড়িও গেছি খোজকাড়িও যাও নহলে কিবা লগর বাইক হয় 100 টাকা তেল তো পেট্রোল দিয়া পিছত আমি পুরা ঘুরু এফালে গাঁওয়ে গাঁওয়ে ঘুরি ঘুরি কম্পিটিশন করি তে রাতি খুবলে আমি জায়গা না পাও অবশ্যই তো আমি কত খুবলে যাও রেলওয়ে স্টেশন তাতে একু না লাগে ইতিয়া প্ল্যাটফর্ম টিকেট লাগিছে আগতে প্ল্যাটফর্ম টিকেটও দরকার পড়া নাছিল চেকিং চেকিং নাছিল বাট খালি এটাই প্রবলেম আছিল এটু আছিল মো এটু তো থাকিবে ইমান মো আমি খুব পার নাই এজন খুয়ে এজনে পাহাড়ি থাকে আমার আমার এটু আমার এবিলাক জার্নি মন পেলালে মানে বহুত কথা মানে মন পড়ে এটা কি বলি কম এটা আমি সবরে বেলেগ বেলেগ হয়ে গেছো আমি হি আজি নিজের কাম করে আছে মই নিজের কাম করে আছো এটা সময় আমার এনেকুৱা আছিল যে আগতে আমি একেলগে আমি কম্পিটিশন করব যাও একেলগে আমি খাব যাও একেলগে আমি ফুরিব যাও এটা আমার বার অল্প কমি গেছে আগতে একেলগে বিয়া পাতা না কিন্তু বিয়া পাতিছে হি আগত কিন্তু এটু বেলেগ কথা হি বিয়া পাতি আগতে ফসিছে কিন্তু মই নফসো ইমান হুঁকালতে ফসা নাই সা দেখ এক লড়কি নকলে ভাল বেছি এটা ছালে কই দিয়া কই দিয়া নহয় স্যার সাদি কা লাড্ডু জো খায়া পস্তায় জো না খায়া ও পস্তায় মই আগতে কইছি তুমি খাকে পস্তা রাও তো মেরে লিয়ে বেটার হে কি নি ফারুক ইয়েস ইয়েস রাইট রাইট ওকে ফারুক আকো লগ পাম থ্যাংক ইউ সো মাচ ব্রো তারা কিতেবা আমি এপিসোড মাতিম তোমাক অবভিয়াসলি থ্যাংক ইউ সো মাচ থ্যাংক ইউ সো মাচ এভরিওয়ান আজি আমাৰ অনুষ্ঠানতে হেক কৰিবলৈ বিচাৰিছো সাবো না পাহৰিব জার্নি অফ স্টার্স উইথ তারক প্রেজেন্টেড বাই রিচ টাইম আপোনালোকে চাই আছে স্টার জার্নি সি ইউ সুন নেক্সট এপিসোড